সন্তোষ ট্রফি হবলৈ গৈ আছে। মই এইটো প্ৰথমতে আদৰিছোঁ আৰু আমাৰ ইণ্ডিয়ান ফুটবল ফেডাৰেশ্যনক মই ধন্যবাদ দিছোঁ। আমাৰ বিটিআৰত প্ৰথমবাৰৰ কাৰণে সন্তোষ ট্ৰফি যিটো পাতিবলৈ লৈছে সেইটো মই আদৰি জনাইছোঁ আৰু আমাৰ তৰফৰ পৰা যিমানখিনি সহায় সহযোগিতা কৰিব লাগে আমি সেইটো কৰিম আৰু পাতিবৰ কাৰণে আমি সম্পূৰ্ণ সাজু হৈছোঁ। ইয়াৰ আই লীগ কোৱালিফিকেশ্যনৰ কাৰণে চলি আছে, সেইটো আমাৰ বিটিআৰ বাকীৰ বাবে সুখবৰ। ভাৰতৰ সৰ্বশ্ৰেষ্ঠ লীগ বুলি ক'লে আমি আই লীগ বুলি চবেই জনাজাত আৰু ইয়াত আমাৰ কোকৰাঝাৰ ছাইড আই লীগৰ কাৰণে কোৱালিফাইং মেটছ আজিৰ পৰা আৰম্ভ হৈছে। সেইটো আমাৰ ফুটবল প্ৰেমী বা আমাৰ খেল প্ৰেমী ৰাইজৰ কাৰণে বা খেলাৰীসকলৰ কাৰণে খুব ভাল খবৰ। ইয়াত যোনে কোৱালিফাই হ'ব তেওঁলোকে আই লীগত খেলিবৰ কাৰণে সুযোগ পাব আৰু মই আশা ৰাখিছোঁ এইবাৰ আমাৰ বিটিআৰৰ পৰা আই লীগত খেলিবৰ কাৰণে অৰ্হতাটো অৰ্জন কৰিব পাৰিব, মই সেইটো আশা ৰাখিছোঁ। আমাৰ বিটিআৰ বিভিন্ন ঠাইৰ পৰা নিশ্চয় আমাৰ বিটিআৰ অঞ্চলত যিমানখিনি খেলাৰী আছে ফুটবল প্লেয়াৰ তেখেতসকলে আগন্তুক দিনত সুবিধাটো পাব সুযোগটো পাব আৰু আমি সেইটো কাৰণে যোৱা অক্টোবৰ মাহত আমি পোনপ্ৰথমবাৰৰ কাৰণে জানো নৰ্থ ইষ্টত থকা যিখিনি ছিক্সটিন কাউঞ্চিল আছে সেই গতি কাউঞ্চিলবিলাকক লৈ পেলাই আমি আই এছ এল হোলী নামাকৰণেৰে আমি টুৰ্ণামেণ্ট এখন পাতিলোঁ আৰু ইয়াৰ যোগেদি ইণ্ডিয়ান ফুটবল ফেডাৰেশ্যনৰ সন্মানীয় সভাপতি তেখেতে ইয়াত অন্তিম খেল তথা ফাইনেলত উপস্থিত আছিলে আৰু তেখেতে খেলটো দেখি খুব আনন্দ হৈছে আৰু আমাৰ বিটিআৰৰ টীমক তেখেতে নিমন্ত্ৰণমূলক গেম খেলিবৰ কাৰণে উৰিষ্যালৈ মাতি নিছিলে আৰু উৰিষ্যাটো আমাৰ গেম বা আমাৰ বিটিআৰৰ টীম খুব ভাল খেল প্ৰদৰ্শন কৰিছে আৰু সেই হিচাপে আমাৰ বিটিআৰৰ টীম অৰ্থাৎ বিটিআৰ ফুটবল আগলৈ গৈ আছে বুলি আমি অনুভৱ কৰোঁ। আমাৰ কাৰণ আমাৰ অঞ্চলৰ পৰা এতিয়া খেলি আছে হলেশ্বৰ নাৰ্জাৰী অপূৰ্ণা নাৰ্জাৰী তেখেতৰ বাদেও আগতো আমাৰ ইয়াৰ পৰা বহুত খেলাৰী ইয়াৰ পৰা সৃষ্টি হৈছিলে। বিনোদ ব্ৰহ্মকে আদি কৰি বহুত খেলাৰীবিলাক ইয়াৰ পৰা সৃষ্টি হৈছিলে কিন্তু মাজত বহুত বিভিন্ন কাৰণত গেপ হৈছিলে কিন্তু সেই গেপ লাহে লাহে এতিয়া ফিল আপ হ'বলৈ ধৰিছে। আজি ইলেভেন ষ্টাৰ আৰু চিৰাংদুৱাৰ এফ চিৰ মাজত খেল এতিয়া অনুষ্ঠিত হৈ আছে। চিৰাংদুৱাৰ এফ চি বৰ্তমান এক গ'লত অগ্ৰগতি লাভ কৰি আছে।